আমাৰ দুগৰাকী নেতা জেনেৰেল ছেক্ৰেটাৰী অৰ্গেনাইজেশ্যন সাংসদ কে সি বেণুগোপাল ডাঙৰীয়া আৰু আমাৰ ইনচাৰ্জ শ্ৰীযুত জিতেন্দ্ৰ সিং ডাঙৰীয়া তিনিটামান বজাত আহি পাবহি, ফ্লাইট দিলে আছে, তিনিটামান বজাত আহি পাব। আহি পেলাই আমি যিটো অসমে ৰোডমেপ বনাইছোঁ, আমি যিখিনি প্ৰস্তুতি ভাবি আছোঁ, সেইখিনি ক্ষেত্ৰত এ আই চি চিয়ে আমাক কিছু নিৰ্দেশনা দি আজি আমি গোটেই পথটো আৰু গোটেই পথৰ পৰিকল্পনাটো সম্পূৰ্ণ কৰিম বুলি ভাবিছোঁ। কিন্তু অতি দুখ আৰু দুৰ্ভাগ্যৰ কথা যে গণতন্ত্ৰ বিজেপিৰ শাসনকালত কি পৰ্যায়ত পাইছেগৈ সেইটো বিশ্বাস কৰিবলৈ হয়তো বহুত মানে টান পাব, যে আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াৰ যি ভাৰত জোৰো ন্যায় যাত্ৰা, সেয়া 18 তাৰিখে আমি মাজুলীত যাবলগীয়া আছে। কিন্তু আমাক তাৰ পৰা বহুতে কৈ আছে যে নাও দিগদাৰ হ'ব, চৰকাৰে নাওবিলাকত কথা পাতি আছে, আমি পাবও পাৰোঁ নেপাবও পাৰোঁ। গোগামুখত আমি এখন দৰখাস্ত দিছিলোঁ হাই ছেকেণ্ডেৰীত, এখন ধেমাজি জিলা কংগ্ৰেছে আমাৰ গোগামুখত এখন গোগামুখ হাই ছেকেণ্ডেৰীত এখন দৰখাস্ত দিছিলে, মই কপিটো আপোনালোকক দি দিম। আমি 19 তাৰিখে আবেলি স্কুল পাঠদান শেষ হোৱাৰ পাছত ইয়াত লিখা আছে, আমি অনুমতি বিচাৰিছিলোঁ যে আবেলি এখন সভা পাতিম আৰু নিশাটো ৰাহুল গান্ধীয়ে সেই কণ্টেইনাৰবিলাকৰ সৈতে ফিল্ডখনতে কটাব। আৰু ইয়াত আমি স্পষ্টকৈ লিখিছোঁ যে আমি ৰাতিপুৱা আমি গুচি যাম ধেমাজিৰ পৰা, কাৰণ আমি ৰাতিপুৱা ধেমাজিৰ পৰা ইটানগৰৰ ফালে আমি যাত্ৰাটো ঠিক কৰা আছে। স্কুলৰ প্ৰিন্সিপালে আই এছ আইলৈ লিখি দিলে, আই এছ আই পাৰ্মিশ্যন দিলে এয়া। তাৰপিছত শিক্ষামন্ত্ৰীৰ পৰা ফোন আহিলে, আমাৰ হাতৰ পৰা কাগজখন লৈ তেখেতে ফটাফট বগাচি আহি মাৰিবলৈ আৰম্ভ কৰিছিলে। তেতিয়া আমাৰ দলৰ কৰ্মীয়ে তেখেতৰ হাতৰ পৰা কাগজখন লৈ ল'লে, ইয়াত দেখিছে আপোনালোকে এই ষ্টাম্পটো অলপ জিলিকি আছে, তেখেতে যেতিয়া চিয়াহী মাৰিলে তেতিয়া আমি সুধিছিলে যে কিয় আপুনি আকৌ পাৰ্মিশ্যনটো দি চহীটো কাঢ়িছে বুলি, তেওঁৰ পৰা এনেকৈ এখন লৈ আনিছে। আমি 15 বছৰ শাসনত আছিলোঁ, মই অসমৰ মুখ্যমন্ত্ৰীক আহ্বান জনাম, আমাৰ চৰকাৰত আপুনি 13 বছৰ মন্ত্ৰী আছিলে, এনেকুৱা এটা উদাহৰণ দিব পাৰিব নেকি যে বিৰোধী দলৰ সভাত এখন বিদ্যালয় প্ৰধান আৰু জিলাখনৰ শিক্ষা বিভাগৰ মুৰব্বীজনে অনুমতি দিয়াৰ পিছত আমাৰ 15 বছৰীয়া শাসনকালত আমি কোনোবা এটা এনেকুৱা নিৰ্দেশ দিছিলোঁ, কেঞ্চেল কৰিছিলোঁ? গণতন্ত্ৰত সংবিধান প্ৰদত্ত বিৰোধীৰ মূল নেতাজন আহিছে, গোটেই দেশৰ মানুহে ৰাহুল গান্ধী ডাঙৰীয়াক দেশৰ কণ্ঠ বুলি কয়, যিজন মানুহে ইতিমধ্যে 3,500 কিলোমিটাৰ পদযাত্ৰা কৰি এটা ইতিহাস ৰচনা কৰিছে, আপোনালোকে ইমান কিয় ভয় খাইছে? আপোনালোকেতো কৈ আছে যে অসমত উন্নয়নৰ গংগা বৈছে, যে উন্নয়নৰ গংগা ৰাহুল গান্ধী ডাঙৰীয়া স্তব্ধ কৰি দিব পাৰিব নেকি? আপোনালোকে ইমান কিয় শংকিত হৈছে? ৰাহুল গান্ধী ডাঙৰীয়াক আপোনালোকে স্কুলৰ ফিল্ড বন্ধ কৰিব পাৰে, কংগ্ৰেছ কৰ্মীয়ে ঘৰত শুৱাব, ৰাজপথত শুম দৰকাৰ হ'লে, যাত্ৰা বন্ধ নকৰোঁ। কিন্তু এতিয়া আপোনালোকে কৈছিলে যে এনেকৈ বিভিন্ন খেলপথাৰ বা স্কুলৰ ফিল্ড এনেকুৱা ধৰণৰ বাছি ল'ব বা পথাৰ বাছি লোৱাৰ কথা কৈছে, গতিকে বাকীবিলাকতো এনেকুৱা ধৰণে হ'ব। সেইকাৰণে আমি আজি সংকল্প লৈছোঁ, মই অসমৰ প্ৰত্যেকগৰাকী দলৰ কৰ্মী, শুভাকাংক্ষী আৰু সচেতন ৰাইজক আহ্বান জনাইছোঁ, যদি চৰকাৰে এইধৰণে ষড়যন্ত্ৰমূলকভাৱে আমাৰ যাত্ৰাক প্ৰতিহত কৰিব বিচাৰে, এইটো অসমৰ ৰাইজৰ দায়িত্ব আছে, কংগ্ৰেছ দলৰ নেতা কৰ্মীসকলৰ দায়িত্ব আছে, আমি আমাৰ নেতাক কাৰোবাৰ ঘৰত ৰাখিব লাগিব, কাৰোবাৰ চোতালত আমি তেখেতক কণ্টেইনাৰ ৰাখিম, ৰাজপথৰ কাষত আমি থাকিম, আমি থাকিম য'ত থাকে, আমি দেশৰ কাৰণে ওলাইছোঁ, দেশৰ মানুহৰ সামাজিক ন্যায়, অৰ্থনৈতিক ন্যায়, ৰাজনৈতিক ন্যায়, দেশৰ মানুহৰ বিৰুদ্ধে যি বঞ্চনা, শোষণৰ যি ইতিহাস, যি দুৰ্নীতি, ভ্ৰষ্টাচাৰ, যি ED, পুলিচ, CBI ধমকি, গণতন্ত্ৰ সংবিধান ধ্বংসৰ যি ষড়যন্ত্ৰ, তাৰ বিৰুদ্ধে ভাৰতজোৰ ন্যায় যাত্ৰা অব্যাহত থাকিব। অসম প্ৰদেশ কংগ্ৰেছ কমিটি আৰু অসমৰ প্ৰত্যেকজন কংগ্ৰেছ কৰ্মী, সচেতন ৰাইজ আৰু অসমৰ সকলো ৰাইজক মই আহ্বান জনাইছোঁ যে ৰাইজ, এই কথাখিনি মই আপোনালোকক তথ্যভিত্তিক জনাইছোঁ, এয়া অসমত গণতন্ত্ৰ কবৰ দিয়াৰ পৰ্যায় আৰম্ভ কৰিছে।
আজি রাহুল গান্ধী ডাঙরিয়াক বাধা দিব বিচাৰা হৈছে তেওঁৰ কণ্ঠ রোধ কৰিব কালি এজন সাধারণ মানুহক এই সরকারে কি পর্যায়ে লৈ যাব আজি কেনেকে ঠেঙত গুলিয়াই আছে মানুহক আলফা খজাই খজাই মানুহক গুলিয়াই আছে অসমীয়া লড়া আজি চারিওফালে ঘুনিয়া হৈছে যদি সরকারে ইমান কাম কৰি আছে সরকারে যদি ইমানেই রাইজৰ সেৱাত ব্ৰতী হৈ আছে ইমানেই যদি বিজেপি জনপ্ৰিয়তা তে রাহুল গান্ধীয়ে ৰাতি কটাব বিচৰা ফিল্ডখন লাষ্ট নথকা সময়ত স্কুলৰ ফিল্ডখনত থকাত কোনদিনাখন অসমৰ ইতিহাসত এজন অতিথিক অসমলৈ অহা এজন আলহীক সরকার এনেকৈ অপমান কৰা ইতিহাস আছে কি হব নাজানো কি হব নাজানো যাত্ৰাটো চলিব সরকারে কি কৰিবটো মই নাজানো কি কৰিব আপোনালোকে অনুমান কৰিব নিশ্চয় পাৰিছে আমি সাজু আমি দরকার হলে ডিব্রুগড় হয়ে ঢকুয়াখানা হয়ে গাড়ি লোক মানে রুট সলনি হব পারে আট দিন বলে কৈছিল বারো দিন হব পারে মাজুলি আমি উনৈশ তারিখে গৈ পোৱা কথা আছিল যদি গোটেই কন্টেইনার লৈ পেলাই আমি ডিব্রুগড় হয়ে ঘুরবলগীয়া হয় আমি একুশ তারিখে গৈ পাম কিন্তু যাওয়াটো যাব যাওয়াটো যাম ঠিক আছে আজি আমার নেতৃত্ব আহি আছে তেখেত আমার এজন নেতা নিশ্চয় আলোচনা করবেন কিন্তু কি কারণে এলে বলে ভাবিছে অপূর্ব পটাচার্য সেটা খুব হতে হয়েছে না বেলেগ এরা নাই তো কোত এরিছে তেও কইছে নাই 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 মু গুইত যে খবর আছে খং উঠাটো আবেগিক হওয়াটো মানুহৰ এটা স্বাভাৱিক প্ৰক্ৰিয়া কেতিয়াবা ময়ো আবেগিক হওঁ মোৰো খং উঠে সেইটোৱেতো আৰু শেষ কথা নহয় খং আৰু আবেগত লোৱা সিদ্ধান্ত চূড়ান্ত সিদ্ধান্ত হ'ব নোৱাৰে আৰু দুগৰাকীৰ নাম ওলাই আছে আপোনাৰ বঙাইগাঁৱৰ এগৰাকী কংগ্ৰেছ তেওঁৰ আৰু চিপাজাৰৰ এগৰাকী কংগ্ৰেছ তেওঁলোকেও বিজেপিত যোগদান কৰিব মোৰ গুৰিত তেনেকুৱা কোনো তথ্য নাই